বিৰতি পিছত আমি পুনৰ উভতি আহিছো চক্ৰবাহু মাজলৈ আমি কথা পাতি আছো বিশিষ্ট সাংস্কৃতিক কৰ্মী অসমৰ ৰত্ন ওজা ডাঙৰীয়া কৈতে ওজাদেউ মই এটা বেলেগ প্ৰশ্ন লৈ আহিব খুজিছো মই আগতেও কৈছো যে আপুনি অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ এগৰাকী নমস্য ব্যক্তি যুগ যুগ ধৰি অসমীয়া সংস্কৃতি পথাৰখনৰ উত্থান পতন ঘাট প্ৰতিঘাট আপুনি প্ৰত্যক্ষ কৰিছে বিগত কালত আপোনাৰ সেই দীঘলীয়া বৰ্ণাঢ্য অভিজ্ঞতাৰ ভিত্তিত আমাৰ সাংস্কৃতিক ভৱিষ্যত সম্পৰ্কে আপোনাৰ পৰ্যালোচনা কি মইতো সদায় আশাবাদী মই বুলি নহয় মই যিখন সমাজ পালোঁ কলাগুৰু বিষ্ণুৰাভাৰ পৰা ভূপেন হাজৰিকা জ্যোতিপ্ৰসাদ ডিম্বেশ্বৰ নেওগ সাহিত্যৰ পৰা মহেশ্বৰ নেওগ সাংবাদিকসকল লক্ষ্মীনাথ ফুকন সতীশ কাকতি আমাৰ চাৰু মহন্তলৈকে আমি সকলোখিনিক মই আশাবাদী মানুহেই পাইছোঁ আৰু তেওঁলোক মানে আমাৰ এটা হ'ল কি যদিও মাজে মাজে নিৰাশাৰ ভাৱ আহিব খোজে পৰিস্থিতি ভেদে কিন্তু যি আমাৰ অসমৰ বনৰীয়া ফুল বুটলি এটুপি দুটুপিকৈ মৌ কাঢ়ি মানে অসমীয়া কৃষ্টিক সংস্কৃতিলৈ ৰূপান্তৰিত কৰি যি ভেটি মহাপুৰুষ শংকৰদেৱে বান্ধি থৈ গ'ল সেই ভেটিতেই মানে ঘৰ সাজি ৰূপান্তৰৰ সংস্কৃতিলৈ আনি জ্যোতিপ্ৰসাদে ভূপেন হাজৰিকাই বিষ্ণুৰাভা আৰু অন্যান্যসকলে প্ৰসন্নলাল চৌধুৰী নামো আহে সকলোৰে আহে যিটো কৰিলে আমি মাজে মাজে দেখোঁ যদিও আজিকালি ল'ৰাবোৰে এইটো দেখোঁ নকৰে এইটোতো পোচাক পিন্ধা হ'ল দেখোঁ গান দেখোন এই গানহে গোৱা হ'ল কোনোবাইতো এইখিনি মই ক'ব খোজো এই ভূপেন হাজৰিকাৰ গান জীয়াই থাকিবনে মইতো সদায় কওঁ যে বৰগীত যেনেকৈ জীয়াই আছে বৰগীতৰতো এটা সময়তো কোনো স্বৰলিপি নাই কথা নাই যেতিয়া অন্তৰেৰে যেতিয়া বস্তু এটা ভাল পায় মই যে আগেও কৈছোঁ যে মাটিৰ ভেটিত আমাৰ পিয়ৰ হেৰি হয় সেইটো বৰগীতটো আজিও থাকিল এতিয়াহে স্বৰলিপি হৈছে ভূপেন হাজৰিকাৰ দিনততো স্বৰলিপিও হয় আৰু ভূপেন হাজৰিকাৰ গীতটো একেবাৰে অন্তৰ ভিয়া চবতে সোমাই চুই গ'ল আজি জ্যোতিপ্ৰসাদ মানে মূল কথাটো হ'ল ভেটিটো যে যেনেকৈ জ্যোতিপ্ৰসাদ কিয় হ'ল জ্যোতিপ্ৰসাদলৈ যেনে গছে গছে পাতি দিব ফুলৰ এই বিয়া নামৰ সুৰেই বিয়া নামৰ সুৰটো আমাৰ ইয়াত আছে ঠিক তেনেকৈ বৰগীত কিয় ৰ'ল আমি কেৱল ধৰ্মৰ কাৰণে নহয় যেতিয়া মহাপুৰুষ শংকৰদেৱক এগৰাকী বাহিৰৰ মানুহে বিচাৰি আহে বাটত যেতিয়া পাৱে পুৰি হৰি কৰহো কাতৰি নাইবা যিকোনো গীত এটা শুনা শুনা ৰে সুৰা বৈৰী প্ৰমাণা গাই গাই গৈ আছে কান্ধত খৰি লৈছে খৰি কটিয়াইও গাইছে গাই তেতিয়া সুধি ইমান সুন্দৰ গীত লিখিছে কোনে লিখিছে অ তেতিয়া কৈছে যে অমুক ক'ত আছে তাৰমানে গীত শুনিয়েই মানুহক বিচাৰে আৰু সেই গীত কিয় খৰি কটিয়াই লয় শংকৰদেৱে যি সুৰ লৈছিল অসমৰ মাটিৰ সুৰ লৈছিল জ্যোতিপ্ৰসাদেও অসমৰ মাটি হ'ল ভূপেন হাজৰিকায়ো অসমৰ মাটিৰ লৈছে লোৱাৰ ফলত তাৰ লগত বিদেশৰ সুন্দৰ বিদেশৰো বিদেশতো মাটি আছে নহয় সেই মাটিৰ সুন্দৰ সুৰ এবাৰ হেৰিয়ে কৈছিল আমি কটন কলেজত তেতিয়া মধুচয়নিকাই ফাংচন এটা কৰিছিলোঁ সেইটো জ্যোতিপ্ৰসাদৰ তেতিয়া হেউজি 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 সেউজী ধৰণী ধুনীয়া কি সুন্দৰ গীত আৰু কি অসমীয়া অসমী লাগে এতিয়া বিৰাণ ফুকন আছিল নিৰ্দিষ্ট বক্তা আমি অৰ্গেনাইজাৰ কল্যাণ বৰুৱা মই প্ৰদীপ বৰুৱা খগেন দত্ত বৰুৱা ভুতু অনিল বৰুৱা তেওঁ কৈছিল এইটো গীত এইটো গীতৰ মূলটো ক'ত সুৰটো জানেনে প্ৰশ্ন কৰিছিল আমি আৰু কেনেকৈ জানিম ফ্ৰান্সৰ এটা লোকগীতৰ সুৰ জ্যোতিপ্ৰসাদে লৈছে লৈ অসমীয়া সুৰৰ লগত ব্লেণ্ড কৰিছে মূলটো কিন্তু ভেটিটো অসমীয়া আছে আৰু মই আজি কৈছোঁ এইটো লৈ নানান কণ্ট্ৰভাৰ্চি হ'ব পাৰে মই কণ্ট্ৰভাৰ্চি ক'ম মই যেতিয়া ক্লাছ এইটত পঢ়োঁ প্ৰসন্নলাল চৌধুৰীয়ে তুমি মোক মানে ইনস্পায়াৰ কৰিছা কাৰণে কৈছোঁ দেই মানে আমাক শিকাই থাকা সেইখন ধুনী জ্ঞানী মানুহ অগাধ পাণ্ডিত্য ক'ৰ পৰা ক'লৈ যায় এটা বাক্যৰ এটা কবিতাৰ ফাঁকিৰ পৰা গোটেই পৃথিৱী ঘূৰি ফুৰে হঠাৎ তেনে এটা পৰিৱেশত ক'লে ইংৰাজী সুৰৰ কথা আহিল অ মোৰ আপোনাৰ দেশৰ কথা আহিল আহোঁতে তেওঁ বহা ঠাইখিনি এতিয়াও মনত আছে
যে তোমালোকে জানানে ওমর আপনার দেশের সুর করেছিল জ্যোতি প্রসাদ আগরওয়ালায়। আজি কিন্তু কন্ট্রোভার্সি আছে, মানে কিন্তু কিন্তু আমি যে ক্লাস এইটর লড়া তো কিন আর এই জ্যোতি প্রসাদে কেবল সুর একবারে মাটির সুর লওয়া নয়, বাহির সুর বাহিরের সুর আনি করে দিয়েছিল। তার উদাহরণ দিয়েছিল যে টেমস নদীত যেটা বিলাতত থাকে জ্যোতি, টেমস নদীত নাও এখন বাই থাকিবলে এই সুরটো বাৰ সেইটো প্ৰসন্ন লাল নিজে গাই শুনাইছিল। তারপর সেইটো পঠিয়াই দিছিল অসমলৈ। তেতিয়া বিষ্ণুরাভা আর হেৰি তেখেতর এই ভাই আগরওয়ালা তেওঁলোকে সুরটো মানে প্রসন্নলাল চৌধুরীয়ে কোয়া মতে এটা সেইটো গীত লৈ হেৰি কোনে সুর করেছে ভাই, কিন্তু এইটোৱে যে মোৰ স্মৃতিয়ে ভুল করা নাই, প্রসন্নলাল চৌধুরীয়েও মিছা কথা নিশ্চয় নকয়। গতিকে মই কিহত কৈছো যে সেই কন্ট্রোভার্সিলৈ মই যাব খোজা নাই। জ্যোতিপ্রসাদে দেশ বিদেশর যেনেকা ভূপেন হাজরিকার গীতত বহু ঠাইৰ লোকগীতর সুর আছে, তুমি তুমি বিশেষকে ভালকে জানা, মই তুমি ভূপেন হাজরিকা খুব ভাল, গতিকে ঠিক তেনেকে মই কৈছো যে আমার কেতিয়াও তুমি যেটো প্রশ্ন কৰিছিলা যে অসমীয়া সংস্কৃতি লুপ্ত নহয়, কারণ আমি দিয়া লওয়া করে আছো। আর মই বুঝো অসমীয়া ভাষা সংস্কৃতি ভূপেন হাজরিকায় বহুত নিলে, এটা শঙ্করদেবর নৃত্য গীত গোটেই বিশ্বত যাব ধরেছে। আর জ্যোতিপ্রসাদর যে আশা কামরূপা মোর অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল সুজ্জ্বল কহিনুর পিন্ধি আহি জ্যোতি রূপা হব, গতিকে গোটেই জাতিটোয়ে ভাষা সংস্কৃতি যত যি সংঘাত নাহক লুইত বোয়া দি বয়ে থাকিব। ওজা ডাঙরিয়া খুব ভাল লাগিছে, বিভিন্ন কথা ওলাইছে। অসম আন্দোলনের পরিণতিত সম্পাদিত হয়েছিল অসম চুক্তি, হয় হয়, আৰু অসম চুক্তি অনুসৰিয়েই অসমীয়াই, মই অসমীয়া বুলি কৈছো, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ দৰে এক সাংস্কৃতিক প্ৰকল্প লাভ কৰিছে। জন্মলগ্নৰে পৰা, আচলতে জন্মলগ্ন বুলি ক'লে ভুল হ'ব, পৰিকল্পনা পৰ্যায়ৰ পৰাই শংকৰদেৱ কলাক্ষেত্ৰৰ লগত আপুনি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ আমূল পৰিৱৰ্তনত এই শংকৰদেৱ কলাক্ষেত্ৰই অভূতপূৰ্ব বৰঙণি যোগাব বুলি সকলোৱে আশা কৰিছিল, আমিও কৰিছিলোঁ, অসমৰ প্ৰতিজন মানুহে কৰিছিলে। এটা সপোন আছিলে যে অসমৰ সংস্কৃতি আকৌ জগত সভালৈ যাব, বিশ্ব জিনিব। আপুনি নিৰপেক্ষ দৃষ্টিৰে বাৰু আজি ক'ব পাৰেনে যে ৰাইজৰ সেই আশা আকাংক্ষা 30% হ'লেও কলাক্ষেত্ৰ পূৰণ কৰিব পাৰিছে? ময়ো ৰাইজৰ এজন, ময়ো ৰাইজৰ এজন, গতিকে ৰাইজৰ যি আজি মনোভাৱ বা তোমাৰ পৰা যেনেকৈ 30% আহিছা যে হৈছেনে বুলি প্ৰশ্ন হোৱাটোৱেই ডাঙৰ কথা, আৰু সেইটো মোৰো প্ৰশ্ন, গতিকে এইটো একেবাৰে সহজ কথা কয়। কাৰণ মই কলাক্ষেত্ৰ বুলি ক'লেই সেই বিষ্ণুৰাভা মনত পৰে, 1960 হুমায়ুন কবিৰ যেতিয়া চেণ্ট্ৰেলত এডুকেশ্যন কালচাৰৰ মিনিষ্টাৰ আছিল, বিমলা প্ৰসাদ চলিহা আছিল অসমৰ মুখ্যমন্ত্ৰী, তেতিয়াই আঁচনি দিছিল শংকৰদেৱ কলাক্ষেত্ৰৰ দৰে এজন কলাক্ষেত্ৰ হ'ব লাগে। তেওঁ শংকৰদেৱ কলাক্ষেত্ৰ পৰা নাছিল, হ'ব লাগে, কাৰণ তেওঁৰ কথা আছিল যে আমাৰ কাপোৰগীয়া কৃষ্টি সংস্কৃতি ভাষা সংৰক্ষিত হৈ আমি ক'ত আছোঁ মানুহে জানিব লাগে। আৰু ঠিক সেইটোৱে অসম আন্দোলনৰ সময়ত যেতিয়া অসম সদৌ অসম ছাত্ৰ সন্থা আৰু অসম আন্দোলন বুলি এখন মেগাজিন উলিয়াইছিল, সেইখনৰ আমাৰ প্ৰবীণ লহকৰ এই গোবিন্দ গোস্বামী এওঁলোকে ছাৰ, তাতে মই এটা আৰ্টিকেল এই বিষ্ণুৰাভাৰ এইবোৰ নিজে লিখিছিলোঁ যে কেনেকৈ যেনেকৈ 3D ডিটেকশ্যন ডিলিশ্যন ডিপুটেশ্যন গৈছিল, সেইটো মানুহৰ ক্ষেত্ৰত সংস্কৃতিৰ ক্ষেত্ৰতো 3D লগা হৈছে, ইমান বিজতৰীয়া বস্তু সোমাইছে, পঢ়িলে বিজতৰীয়া বস্তু ডিটেক্ট কৰিব লাগে, তাৰপিছত সেইখিনি ডিটেক্ট কৰি উঠি বাদ দিব লাগে আৰু কিছু পৰিষ্কাৰ কৰিব লাগে সংস্কৃতিৰ ক্ষেত্ৰত। আৰু কলাক্ষেত্ৰতো মই সেইটোতে কৈছিলোঁ যে শংকৰদেৱ কলাক্ষেত্ৰ এনে হ'ব লাগে য'ত খাটি বস্তুখিনি তাত লৈ আহিব লাগে, যিখিনি মানে ভেজাল হৈছে সেইখিনি বাদ দিব লাগে, মানে বিদেশী বহিষ্কাৰ কৰাৰে সেইটো। আৰু মূল কথাটো আছিল আমাৰ কনষ্টিটিউশ্যনতো সেইটো আছে, তাৰপিছত যিখিনি সেইটো আমি যেতিয়া গোটেই পৰিকল্পনাটো আহে বিষ্ণুৰাভাৰ আগতে থাকিল, পিছত ডক্টৰ ভৱেন শইকীয়া, মহেশ্বৰ নেওগ,
Dr. Bhuvan Mohandas, Narayan Goswami, Hey Homer, Prafulla Mohandas, Chief Minister, a Hokolo, a Milieta, Belegron or Hol, Kindu, Mool Constitution of Kotatu Hol, Ze Okomia, Christi Hongro, Kori Rakibulage, Kamlaila Gusi Jabo, Herai Jabo. সংগ্ৰহ খন কৰিব লাগে আৰু সেই বিলাকৰ ওপৰত গৱেষণা হ'ব লাগে আৰু মূল কথা হ'ব লাগে আৰু মই নিজেও ভাষণ দিছো বহুত মুখ্যমন্ত্ৰীক স্পীচ লিখি দিছো বা চেয়াৰমেনক তাত মূল কথাটোৱে আমাৰ সাধাৰণ পৰিষদৰ কথা হ'ল এটো যে কলা ক্ষেত্ৰলৈ আহি অসমীয়া কৃষ্টিৰ গোটেইখিনি যাতে দেখিব পাৰে অনুভৱ কৰিব পাৰে বিদেশীয়ে যাতে কব পাৰে যে বা অসমীয়া সংস্কৃতি ইমান ধনী আমি স্বদেশীয়ে অসমীয়াই যাতে ভাবিব পাৰোঁ আমাৰ এইটো আছিল আজি নাই কিয় নিজক যাতে তাত দেখা পাওঁ আমি ক'ত আছোঁ আমাৰ স্থিতি কি কিন্তু সেইটো এতিয়া হোৱা নাই এতিয়া মানে সাধাৰণভাৱে পৰ্যটকৰ থলী তাত মুকলি ঠাই পাইছোঁ আজিও মোৰ মনত আছে যেতিয়া কৰি থাকোঁ হৰেণ দাস আৰু মই তেতিয়া চিফ ছেক্ৰেটাৰী আমি ক্লাছ ফ্ৰেণ্ড আছিলোঁ তেওঁ কৈছিল যা তেওঁ মানে এই যিটো আমাৰ আই এছৰ হেৰিটো কৰিছিল সেইটো কৈছে যে সেইটো আমি সুন্দৰ কৰিলোঁ আপুনি এইটো এটা কাম কৰিব ভৱিষ্যত আহি আছে গোটেই ঠাইখিনি নল'ব সমূহটো মুকলি কৰি ৰাখক ভৱিষ্যত জেনেৰেশ্যন যাতে নতুন কিবা কৰিব পাৰে তাতে মই ঐতিহ্য উদ্যান উদ্যান আমি কৰিছোঁ কিন্তু আমি ৰাখিছোঁ সেইখিনি চোৱা মানুহে হৈছে কিন্তু আমি তাত গৈয়ে আমাৰ হ'ব লাগিছিল যে এই স্বচ্ছভাৱমতে আছামে কৰ তুমি কৈছা যে অসমীয়া ভাষা ৰক্ষাৰ ব্যৱস্থা তাত থাকিব লাগিছিল অসমীয়া নানান জাতি উপজাতিৰ কৃষ্টিৰ ৰিচাৰ্চ প্ৰণালীবদ্ধ চৰ্চা গৱেষণা সংৰক্ষণ আৰ্কাইভত সেইবোৰ এতিয়া এতিয়া হোৱা নাই আমাৰ এতিয়া মানে মানুহবিলাক হৈছে কি কেৱল আহিছে অনুষ্ঠান চাইছে আমিও সেই কিন্তু আমি প্ৰচেষ্টাত আছোঁ সেইটো মানে সোধাৰ কাৰণে ৰাইজে আমাৰ সাধাৰণ পৰিষদত এইবোৰ আলোচনা হয় এক্সিকিউটিভ বডিটো হয় আমাৰ বৰ্তমানৰ সভাপতি মুখ্যমন্ত্ৰী ডাঙৰীয়া তৰুণ গগৈদেৱেও এই প্ৰশ্নবিলাক কৰে যে এইবিলাক কৰিব লাগে আমি নহওঁ যে তেনে নহয় কিন্তু যিটো কথা কৈছা যে হোৱা এতিয়াও হোৱা নাই এতিয়াও অভাৱটো ৰাইজৰ লগতে ময়ো অনুভৱ কৰিছোঁ যে কিন্তু এইটো ক্ষেত্ৰত কৰিবলগীয়া আছিল কৰা হোৱা নাই বিশেষকৈ এই গোটেই ক্ষেত্ৰত মই এটা ক'ব খুজিছোঁ এইটো খুব সুন্দৰ কথা হৈছে যে আমাৰ গুণী জ্ঞানী চিন্তাশীল ব্যক্তিসকলে যিহেতুকে শংকৰদেৱ কলাক্ষেত্ৰ ৰাইজৰ কেৱল সমাজৰ আমি কেইগৰাকীমান সদস্যই কৰিম সেইটো নাভাবি মাজে মাজে আলোচনা চক্ৰ কৰি যে কলাক্ষেত্ৰত এনে হোৱা উচিত যেনে হেৰি আছে ঐতিহ্য দিব্য উপবন এখন কৰিছোঁ কোনোবা সামাজিক সংগঠনে যদি কয় যে আমি এইখন ইয়াত একেবাৰে শংকৰদেৱৰ কীৰ্তনৰ হৰমোহনৰ অসমীয়া যিমান ফুলৰ বৰ্ণনা আছে তেনে ফুলনিখন এইখন আমি কৰোঁ আমি অৰ্গেনাইজ কৰিম বা এই বিহু আহিছে বিহুৰ সময়ত যদি কয় যে সদায় গতানুগতিক বিহু বিহু উৎসৱ কিয় হেৰি কৰিব কলাক্ষেত্ৰ কৰিব আমি স্পনচৰ কৰিলোঁ বা আমি লগ লাগিলোঁ এইবাৰ ইয়াত বাগুৰুম্বাৰ কম্পিটিশ্যন হওক ইয়াত বা গুমডাঙৰ কম্পিটিশ্যন হওক এনেকৈ বিভিন্ন জাতি উপজাতি জনগোষ্ঠী আহক আহি যাতে তাৰমানে আমি ক'ত আছোঁ অসমীয়াই বা আমি ভাষাৰ সম্বন্ধে আমি অসমীয়া মই এটা কথা ভাবোঁ মই অসমীয়া হিচাপে ময়ো অনুভৱ কৰোঁ মাজে মাজে যে বিদেশক বিশ্বলৈ আমি নিম নিজৰ যিটো আমাৰ চহকী সংস্কৃতি বিভিন্ন জাতি জনগোষ্ঠীৰ জাতীয় পৰম্পৰা সকলো আমি লৈ যাম কিন্তু দুখৰ কথা যে আমিও হয়তো এনে বহু অসমৰ সংস্কৃতিৰ কথা নাজানো পৰম্পৰাৰ কথা নাজানো গতিকে প্ৰথম আমি শিকিব লাগিব আৰু তাৰ কাৰণে কলাক্ষেত্ৰৰ এটা দায়িত্ব এইটো প্ৰথম আমি শিকিব আমি ক'ত আছোঁ আমি কি এই দুজনে বিহু হ'ল বিহু মাঘ বিহুৱে হ'ল বা মাঘ বিহু হ'লে যে মেজি কেনেকৈ সাজে মাঘ বিহুৰ সময়ত অন্য নকৰি কলাক্ষেত্ৰত যদি বিভিন্ন ঠাইৰ মেজি মেজিবিলাকে ল'ৰা ছোৱালীয়ে দেখিলে যেনে এখন গৰু গাড়ী আমি অনা হৈছে আমাৰ আচলতে কি পুৰণি
ট্ৰেডিচনেল আমাৰ ট্ৰান্সপৰ্ট ব্যৱস্থাটো কি আছিল যোগাযোগ তে সেই বস্তুবিলাকো যদি ক'ৰবাত আমি দেখুৱাব ক'ৰবাত আমাৰ যিটো নদীৰ দৰে আছে মই ভূপেন দাই সুধিছিল প্ৰথম আহোঁতে যে এই পানীটো কিয় ৰাখিছে বোলো ভূপেন দাই এইটো আমাৰ ব্ৰহ্মপুত্ৰ দুয়ো পাৰে কত মানুহ আপোনাৰ কি তৰে খুব ভাল লাগিছে আকৌ আহিম এটা বিৰতি লৈ লওঁ শ্ৰোতা দৰ্শক লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি আকৌ আহিম আৰু কথা পাতিম চাই থাকক চক্ৰবেহু